আমাৰ গোটেই জিলাখনত আপুনি যদি তেজপুৰৰ পৰা আৰম্ভ কৰি আমাৰ বিশ্বনাথ জিলালৈকে আপোনালোকে চাব যে সংৰক্ষিত বনাঞ্চল হিচাপে বিহাৰীখন আছে আৰু কিছু পৰিমাণে চেঙেলিজানখন আছে। প্ৰায় 160 বৰ্গ কিলোমিটাৰ এৰিয়া এই দুইখন বনাঞ্চল একেলগে হৈ আছে, মাজত আপোনাৰ বুৰৈ নদীখন। কিন্তু এতিয়া আমি দেখা পাইছোঁ যে এই সংৰক্ষিত বনাঞ্চলত বেদখলকাৰীসকলে বিভিন্ন ধৰণৰ তেওঁলোকে তাত খেতি বাতি কৰি গছ গছনি কাটি খেতি বাতি কৰি যে অসমৰ মাটি তেওঁলোকে বেদখল কৰিছে আৰু অৰুণাচলৰ লগত এটা সীমামূৰীয়া ডাঙৰ এটা সমস্যা হৈছে। ইয়াত বহুত ধৰণৰ ঘটনাও হৈছে, চাউল ধোৱা ঘটনাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ঘটনাও হৈ গৈছে। কিন্তু আমি দেখা পাইছোঁ যে এই সংৰক্ষিত বনাঞ্চল প্ৰায় 160 কিলোমিটাৰ এৰিয়াৰ আমি যিটো আমাৰ তথ্যমতে তাত হয়তো তাতকৈ অধিক হ'ব। এতিয়া আমাৰ মাত্ৰ আমাৰ প্ৰায় 80 কিলোমিটাৰহে আমাৰ বনাঞ্চলখন ৰৈ আছে। আৰু এই বিহালী সংৰক্ষিত বনাঞ্চলখনত বিভিন্ন ধৰণৰ জৈৱ বৈচিত্ৰৰ পৰা আৰম্ভ কৰি উদ্ভিদৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ জীৱ জন্তু ইয়াত বাসস্থান। বিশেষকৈ যিটো হাতীৰ বনৰীয়া হাতীৰ যিটো কৰিডৰ এই বনাঞ্চলখন, এই বনাঞ্চলখনত এই বনৰীয়া হাতীৰ কৰিডৰ হয়। আমাৰ এছীয় প্ৰদেশৰ যিবিলাক হাতী ভূটান হৈ পেলাই এই বনাঞ্চলৰ কৰিডৰেদি অহা যোৱা কৰে। ইয়াত আমাৰ লাজুকী বান্দৰ আছে য'ত আপুনি সদ্যহতে বেলেগ জেগাত আপোনালোকে নাপাব। এই বনাঞ্চলৰ হ'লেও বান্দৰ আছে। এই বনাঞ্চলখনত আপোনাৰ যিবিলাক উদ্ভিদ যিবিলাক অৰ্কিড যিবিলাক আছে আৰু ইয়াত আমাৰ নেচাৰ্ছ বন্যপ্ৰাণ বুলি আমাৰ যিকেইটা এটা মানে সংগঠনো ইয়াত বিভিন্ন ধৰণৰ তেওঁলোকে তাত ছাৰ্ভে কৰিছে, তেওঁলোকে তাত গৈছে আৰু বিভিন্ন ধৰণৰ আমাৰ ইয়াত ধৰক যিসকল ভূটানী যিবিলাক ষ্টুডেণ্ট বা প্ৰফেচাৰ বিশ্বনাথ চাৰিআলিৰ 2-4 ব্যক্তি মই পাইছোঁ যে তেওঁলোকে এই বনাঞ্চলৰ ওপৰত তেওঁলোকে বিভিন্ন ধৰণৰ তেওঁলোকে এটা অধ্যয়ন কৰিছে আৰু তেওঁলোকে কিছুমান তাৰ পৰা ফিডবেক লৈছে। ইয়াত ৱাইল্ড অৰেঞ্জ যিটো বনৰীয়া কমলা বুলি কোৱা হয় এইটো আমি কেতিয়াও বনৰীয়া কমলা দেখা নাছিলোঁ বা শুনাও নাছিলোঁ, এই বনাঞ্চলখনৰ ভিতৰত আপোনাৰ আছে। ইয়াত ধনেশ পক্ষী আছে, এই বনাঞ্চলখনৰ ভিতৰত ধনেশ পক্ষী আছে, বান্দৰ আছে, বাঘ আছে, হৰিণ আছে, বিভিন্ন ধৰণৰ সাপ জীৱ জন্তু মানে পখিলা বিভিন্ন ধৰণৰ ইয়াত বিভিন্ন প্ৰকৃতি পখিলা এইটো আমি মোৰ হিচাপ নাই কিমানখিনি আছে। আৰু জৈৱ বৈচিত্ৰ ইয়াত যিবিলাক অৰ্কিড এই অৰ্কিডবিলাক সদ্যহতে বেলেগ বেলেগ বনাঞ্চলখনত দেখিবলৈ পোৱা নাযায় যিবিলাক আমি তথ্য পাইছোঁ। এই বনাঞ্চলখনৰ বৈচিত্ৰতা আৰু এটা আছে, ইয়াত বোলা বুলি যিটো আপুৰুগীয় গছ এই বোলা গছ আপোনালোকে এই বনাঞ্চলৰ বাহিৰে বেলেগ ক'তো নাপায়। গতিকে এইটো অকল মানে বিহালীবাসী বুলিয়েই নহয় গোটেই জিলাখনৰ বা দাবী গোটেই অসমৰ দাবী যে বিহালী এই বনাঞ্চলখন চেঙেলিজান আৰু বিহালী সংৰক্ষিত বনাঞ্চল এইটো অভয়াৰণ্য হিচাপে ঘোষণা হ'ব লাগে। এইটো দাবী আছে, ৰাইজৰ দাবী আছে আৰু বিধানসভাৰ মজিয়াত ময়ো এইবাৰ এটা বিশেষভাৱে মই এটা প্ৰশ্ন আনিছোঁ, মই চৰকাৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে প্ৰশ্নটো আনিছোঁ আৰু যদি প্ৰশ্নটো যদি লটাৰী যোগে যদি মোৰ মৌখিক প্ৰশ্নৰ উত্তৰত যদি মই তাৰপৰা মই বিধানসভাৰ বনমন্ত্ৰীৰ পৰা মই হয়তো উত্তৰ পাম। আৰু আমি ভাবিছোঁ যে এইখন ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্টখন যদি অভয়াৰণ্য হয় তেতিয়াহ'লে নিশ্চয় আমাৰ অৰুণাচলৰ আমাৰ যিটো সীমা সমস্যা দূৰ হ'ব আৰু জৈৱ বৈচিত্ৰখিনি আমাৰ ইয়াত এইটো স্থায়ীভাৱে থাকিব, জীৱ জন্তু জীৱকলসমূহ ইয়াত মানে তেওঁলোকে স্থায়ীভাৱে থাকিব, কোনো ধৰণৰ চোৰাং চিকাৰী নহ'ব, চোৰাং কাৰবাৰ নহ'ব ইয়াত, মানে ইয়াত আমাৰ পৰ্যটনৰ সুবিধা হ'ব ইয়াত।